আমাৰ এই কাজলগাঁও অঞ্চলৰ বিশিষ্ট ব্যক্তিসকলে তেখেতৰ স্মৃতিত এই ফুটবল কম্পিটিশ্যন পাতিছিলে শেষত লাগি অসম ফুটবল এছ'চিয়েচনে এই টুৰ্ণামেণ্টখন লৈ গৈছে আৰু অসম ফুটবল সন্থাৰ অধীনত এই চিনিয়ৰ একচুৱেলি এইটো আছাম ক্লাবৰ মাজত এই গেমখন পতা হয় আৰু আজি ইয়াত আমাৰ চিৰাং ডিষ্ট্ৰিক্টত অনুষ্ঠিত হৈছে তিনিটা খেলপথাৰত এই খেলখন অনুষ্ঠিত হ'ব আজি আৰম্ভণি আৰু এইবাৰ ইয়াত অসমৰ প্ৰায় সাতত্ৰিছটা ফুটবল ক্লাবে ইয়াত অংশগ্ৰহণ কৰিছে আৰু যথেষ্টখিনি আমাৰ উৎসাহ আৰু উদ্দীপনা আমি দেখিছোঁ কাৰণ জেহলাও চোমলা বসুমতাৰে তেখেতৰ স্মৃতিটোক অসমৰ বিভিন্ন প্ৰান্তত মানুহ আগত চিনাকি বা তেখেতৰ স্মৃতিক বা তেখেতক চিনাকি কৰি দিয়াৰ বাবে এটা পন্থা ইয়াত লৈছিলে আৰু অসম ফুটবল সন্থাৰ উদ্যোগতেই ইয়াতে খেলখন অনুষ্ঠিত হৈছে ইয়াত আমাৰ অসম ফুটবল সন্থাৰ বিষয়ববীয়েও আহিছে আমিও আহিছোঁ আৰু এই খেলৰ আদৰণি সমিতিৰ সভা সভাপতি হিচাপে আমাৰ ৰাজ্যসভাৰ সন্মানীয় এম পি ৰেনগীৰ হাজৰি ডাঙৰীয়া তেখেতকে দিয়া হৈছে গতিকে খেলখন আৰম্ভণিৰ পৰা অৰ্থাৎ আজিৰ পৰা শেষত পৰ্যায়লৈকে ধুনীয়াকৈ হ'ব আমাৰ ঢালিগাঁও বি আৰ পি এল এটা খেলপথাৰ আছে তাতো সেই গেমখন লোৱা হৈছে আৰু ইয়াত আমাৰ বাংগলদ খেলতো সেই খেলপথাৰতো সেই গেমখন লোৱা হৈছে ত' অসমত ফুটবলৰ এটা এইবছৰ আমি দেখিছোঁ অসম ফুটবল সন্থাৰ অধীনত যিমানখিনি লীগ পতা হয় ইউথ লীগেই হওক আমাৰ উমেন লীগ আমাৰ ছিনিয়ৰ লেভেলৰ লীগ গোটেইখিনি প্ৰায়ভাগ আমাৰ বডোলেণ্ড অঞ্চলতে হৈ গৈছে গতিকে আমিও আনন্দিত হৈছোঁ আৰু ধন্যবাদ জনাইছোঁ আমি অসম ফুটবল সন্থাক তেখেতসকলে আমাক এই লীগবিলাক পাতিবৰ কাৰণে তেওঁলোকে সহযোগ দিয়াৰ বাবে বা আমাক অনুমতি দিয়াৰ বাবে আমি তেওঁলোকক ধন্যবাদ যাচিছোঁ